নমস্কাৰ, মই প্ৰাণজিৎ ডেকা। হেডলাইন 8ৰ নতুন অনুষ্ঠান আমেৰিকাত আপোন অসমীয়াৰ দ্বিতীয় খণ্ডলৈ আপোনালোকক আদৰণি জনাইছোঁ। আমেৰিকা যুক্তৰাষ্ট্ৰ চৰকাৰৰ আমন্ত্ৰণ মৰ্মে দেশখনৰ বৈদেশিক পৰিক্ৰমা বিভাগৰ সন্মানীয় IVLP কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ বাবে আমি অলপতে আমেৰিকা যুক্তৰাষ্ট্ৰ ভ্ৰমণ কৰিছিলোঁ। যুক্তৰাষ্ট্ৰ চৰকাৰে ড্ৰাগছৰ বিৰুদ্ধে কেনেদৰে যুঁজ দিছে সেই সম্পৰ্কে আমি এক সৰজমিন অধ্যয়ন কৰাৰ সুযোগ পাইছিলোঁ। আমাৰ এই ভ্ৰমণত আমি দেশখনৰ 6খন প্ৰদেশৰ 10খন মহানগৰীলৈ যোৱাৰ সুযোগ পাইছিলোঁ। আমাৰ অধ্যয়ন কাৰ্যসূচীৰ সমান্তৰালভাৱে যুক্তৰাষ্ট্ৰত বসবাস কৰি থকা প্ৰবাসী অসমীয়াসকলৰ কিছু সংখ্যক লোককো আমি লগ পোৱাৰ সুযোগ পাইছিলোঁ। তেওঁলোকৰ সৈতে আমি কথা পতাৰ সুযোগ পাইছিলোঁ। কেইগৰাকীমান আপোন অসমীয়াৰ সৈতে আমি মুকলিমূৰীয়াকৈ কথা পাতিছিলোঁ। সেই কথা বতৰাখিনিকে আমাৰ এই অনুষ্ঠানৰ জৰিয়তে আপোনালোকলৈ আগবঢ়াইছোঁ। তাৰ লগতে মোৰ ভ্ৰমণ অভিজ্ঞতা সম্পৰ্কেও দুই এটা কথা আপোনালোকক ক'বলৈ চেষ্টা কৰিম। যোৱা দেওবাৰে আমাৰ এই অনুষ্ঠানৰ প্ৰথমটো খণ্ড সম্প্ৰচাৰ হৈছিল। আৰম্ভণিৰ খণ্ডটো চাই আমাক অনুপ্ৰাণিত কৰা দৰ্শকসকলৰ ওচৰত আমি কৃতজ্ঞ। এই খণ্ডটো চোৱাৰ পাছত কিছুমানে আমাক সুধিছে যে যুদ্ধৰ সময়ত আমেৰিকাৰ পৰিৱেশ কেনেকুৱা। যুদ্ধৰ বাবে আমি মধ্যপ্ৰাচ্যৰ পৰিৱৰ্তে ইউৰোপ হৈ আমেৰিকালৈ যাবলগীয়া হৈছিলোঁ। আমি দেশখনত থকাৰ সময়ত দেখিছিলোঁ যে ইন্ধনৰ দাম বৃদ্ধিৰ বাহিৰে আমেৰিকাত যুদ্ধৰ বিশেষ প্ৰভাৱ নাই বুলিব পাৰি। কিন্তু আমি সৰ্বত্ৰতে দেখিছিলোঁ যুদ্ধৰ বিৰোধিতা, যুদ্ধোন্মাদ ৰাষ্ট্ৰপতি ট্ৰাম্পৰ বিৰুদ্ধে মুকলি প্ৰতিবাদ। ৱাশ্বিংটনৰ পৰা টেক্সাছ, মিচিগান, কেলিফৰ্ণিয়া সকলোতে নাগৰিকে প্ৰতিবাদ কৰিছে, কৈছে আমাক যুদ্ধ নালাগে। ট্ৰাম্পৰ বিৰোধিতাত ৰাজপথলৈ ওলাই আহিছে লক্ষ লক্ষ লোক। আমি টেক্সাছৰ ছেন এণ্টনিঅ' মহানগৰীত থকাৰ সময়তে দেখিছিলোঁ ৰাষ্ট্ৰপতি ট্ৰাম্পৰ বিৰুদ্ধে এক বিশাল প্ৰতিবাদ। তৰুণ তৰুণীৰ পৰা অশীতিপৰ বৃদ্ধলৈকে সকলোৱে কৈছিল যে এই শাসকক তেওঁলোকে ঘৃণা কৰে। সাধাৰণ মাৰ্কিন নাগৰিকে স্পষ্টকৈ কৈছিল তেওঁলোকে যুদ্ধৰ বিৰোধিতা কৰে। প্লেকাৰ্ডত লিখা আছিল, হে পৃথিৱীবাসী আমাক ক্ষমা কৰিবা। Want to be dictator in chief, that Americans suffer no kings, that we don't cower before dictators, that we the American people hold the power in this land. টেক্সাছ প্ৰদেশৰ এই ছেন এণ্টনিঅ' চহৰতে আমি লগ পাইছিলোঁ অসমৰে এগৰাকী কৃতি সন্তান ডক্টৰ লপিতা নাথক। কটন মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যাপক ডক্টৰ লপিতা নাথ বিগত 20 বছৰৰো অধিক কাল আমেৰিকাতে আছে। তেখেত বৰ্তমান ইউনিভাৰ্চিটি অফ ইনকাৰ্নেট ৱৰ্ল্ডৰ ইতিহাস বিভাগৰ মুৰব্বী অধ্যাপক। তেখেতে বিশ্ববিদ্যালয়খনৰ এছিয়ান ষ্টাডি চেণ্টাৰৰো কোঅৰ্ডিনেটৰ। আমেৰিকাৰ জৰ্জিয়া বিশ্ববিদ্যালয়ৰ অধ্যাপক মোৰ বন্ধু ডক্টৰ আৰুণী কাশ্যপে মোক লপিতা বাইদেউৰ সৈতে চিনাকি কৰাই দিছিল। এই সুযোগতে মই আৰুণীকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। লপিতা বাইদেৱে মোক তেখেতৰ বিশ্ববিদ্যালয়লৈ লৈ গৈছিল, বৃহৎ বিশ্ববিদ্যালয়খন দেখুৱাইছিল। এই বিশ্ববিদ্যালয়খন হৈছে এখন বেচৰকাৰী কেথলিক বিশ্ববিদ্যালয়। 1881 চনত স্থাপিত এই বিশ্ববিদ্যালয়খনৰ মূল কেম্পাছটো 154 একাৰ এলেকা জুৰি আছে। তাতেই আমি বাইদেউৰ কাৰ্যালয় কক্ষতে বিভিন্ন বিষয় লৈ কথা পাতিছিলোঁ। আমেৰিকাৰ শিক্ষা ব্যৱস্থাৰ বিভিন্ন দিশ তেখেতে ব্যাখ্যা কৰিছিল। ভূটানৰ শৰণাৰ্থী সমস্যা হৈছে তেখেতৰ গৱেষণাৰ অন্যতম বিষয়। অসমৰ বাংলাদেশী সমস্যাৰ বিষয়েও তেখেতে তেখেতৰ শিক্ষাৰ্থীসকলক পঢ়ুৱায়। এনে বিভিন্ন বিষয় সামৰি আমি মুকলিভাৱে কথা পাতিছিলোঁ। তেখেত এগৰাকী কথক নৃত্যশিল্পীও।
বিশ্ববিদ্যালয়ত অধ্যাপনাৰ লগে লগে তেখেতে স্থানীয় ভাৰতীয় শিক্ষাৰ্থীসকলক কথক নৃত্যও শিকায় আমি সেই বিষয়েও কথা পাতিছিলোঁ My first, when I came here, I started teaching mostly Indian history courses, South Asia, because the university did not have a Asian studies program. And most of my colleagues are mostly Americanists. That is why when I came, they expected me to teach more world history and South Asian and history courses. So I started with teaching a history of India, modern India course. And then now I teach all of Asian studies and global history courses. So my teaching repertoire extends from all the way from the Middle East to Japan. So I teach courses in, history of Middle East, Afghanistan, South Asia, all of South Asia, mostly a lot of Indian history courses. I try to keep at least one Indian history course every other semester. And then China, Japan, Korea. And also my most favorite course is a course I've developed, which is known as Global Refugees. So I teach a course on global refugees, and that course is very powerful because the students get an opportunity to go and work with the refugee communities, and we call that a service learning course. So while they are studying in class, on their free time, weekends, they have to go and work with refugee communities in San Antonio. So I have developed partnerships with many refugee organizations like Catholic Charities, RISES, Center for Refugee Services, and even with schools, local schools which have refugee children. So they go and help there with whatever problems the refugees need. So that's one of my most favorite courses. So this semester, interestingly, I'm teaching a course on China, modern China, and I'm also teaching a course on Bollywood. Okay. So that's like my fun class. So it's called Bollywood and the Making of Modern India. So how Bollywood has, or how the different Bollywood films showcase and reflect the development of Indian history and kind of it's more like a social history of India, but we also deal with some regional politics, like when we watch Mission Kashmir or Kargil or some of those very powerful movies which reflects on how Indian society has evolved in the post-colonial period. So it's a fun class, so that's one of my relaxed classes. Yeah, so next semester again, every fall I teach my global refugee class. I also teach a class on human rights. So those are, important classes for the students, and I'm teaching it as long as I can sustain it. So, yeah. আপনি যেহেতু এছিয়াৰ ইতিহাস পঢ়ুৱা ইয়াতে তাত আমাৰ ভাৰতৰ ইতিহাসৰ কথা যেতিয়া কয় তাত অসমৰ ইতিহাস সম্পৰ্কেও এওঁলোকক পঢ়ুৱাইছে নেকি? Definitely. মই last year এটা course কৰিলো history of South Asia. Okay. So South Asia কৰোতে গোটেই South Asian countries বোৰ মানে ভগাই দিছিলো studentক to do a presentation. So তাহাঁতৰ কথা আছে যে তাহাঁতি মানে they had to touring South Asia বুলি কৈছিলো. So touring South Asia বুলি ক'লে মানে কিছুমানে ইণ্ডিয়াৰ ওপৰত কৰিছে, কিছুমানে বাংলাদেশ, ভূটান, নেপাল সব কাণ্ট্ৰিজৰ ওপৰত কৰে. So যিহেতু মই অসমৰ পৰা আহিছোঁ, সেইটো মই সদায় মেনশ্যন কৰোঁ, মই মেপত সদায় দেখুৱাওঁ যে মই ক'ৰ পৰা আহিছোঁ, because অসমৰ politics is also, অসমৰ strategic location is very connected to what's happening in Bangladesh, what's happening in Bhutan, Nepal. আৰু যিহেতু মোৰ research is on Bhutan and Nepal, so সেইকাৰণে
মানে that always comes in the conversation আৰু regional politics কথা ক'লে বা secessionist movements কথা ক'লে তেতিয়া মই আমাৰ এইবিলাক মানে Bodoland crisis এইবিলাকৰ কথা মই কওঁ দেই আৰু অসম আন্দোলনৰ কথা কওঁ আৰু মইতো তেতিয়া সৰু আছিলোঁ না হাই স্কুল মেট্ৰিক দিছিলোঁ তেতিয়া অসম আন্দোলন হৈছিলে এইকাৰণে আমিওতো আমাক লৈ গৈছিল নহয় এইবিলাক পাৰ্টিচিপেট কৰিবলৈ পিকেটিং কৰিবলৈ চ' তাহাঁতক মানে কওঁ আৰু যে কিমান মানে ইন দ্য কনটেক্সট অফ এক্সপ্লেইনিং এভৰিথিং মই মোৰ নিজৰ এক্সপিৰিয়েঞ্চটো মানে বুজাওঁ এতিয়া মই গ্ল'বেল ৰেফিউজিজ পঢ়ালে তাতো মই আমাৰ বাংলাদেশী 1971 যুদ্ধত যে বাংলাদেশী ৰেফিউজিবোৰ আহিছিলে সেইবিলাকৰ কথাও কওঁ তাৰপিছত মানে অসমৰ ৰেছপন্স টু ইট আৰু এতিয়াও আমি কি মানে হোৱাট ইজ দ্য চিটুৱেশ্যন চ' অসমৰ কথা বহুতখিনি আহে কনভাৰ্চেশ্যনত আৰু মই মানে তাহাঁতক দেখুৱাওঁ আৰু ব্ৰহ্মপুত্ৰখন দেখাওঁ ব্ৰহ্মপুত্ৰৰ মানে হেৰিটো দেখাওঁ ফটো দেখাওঁ গুৱাহাটীৰ বা ফ্লাডছৰ ফটো দেখাওঁ তাহাঁতি বুজিয়ে নাপায় আমাৰ কেনেকুৱা বানপানী চ' ইন এ ৱে মানে দে ন' মই যদি সোধে ৱেৰ এম আই ফ্ৰম তেতিয়া মানে তাহাঁতি ক'ব পাৰে মানে মই কোনটো এৰিয়াৰ পৰা আহোঁ বিকজ ইয়াত সদায় প্ৰশ্ন সোধে না ৱেৰ ইউ ফ্ৰম ইন ইণ্ডিয়া চবেই ভাবে দিল্লী বম্বে ৱেষ্ট কোষ্টৰ পৰা ৱেষ্টাৰ্ণ ইণ্ডিয়াৰ পৰা অহা বুলি ভাবে চ' ইষ্টাৰ্ণ ইণ্ডিয়া বুলি ক'লে মানে চবেই মানে ভাবে যে ইষ্টাৰ্ণ ইণ্ডিয়া কি ইষ্টাৰ্ণ ইণ্ডিয়া কলিকতা বুলিলৈকে দেখে তাৰপিছত যেতিয়া মই বুজাওঁ যে এইটো ঘটনা আৰু তাৰপিছত ইণ্ডিয়ান হিষ্ট্ৰী পঢ়ালেও আকৌ মানে তোমাৰ চাহ বাগানৰ কথা ক'ব লাগে কেছ ক্ৰপ সেইবিলাক ব্ৰিটিছ মানে মোৰ PhD ৰিচাৰ্চটো ৱাজ অন ব্ৰিটিছ কলনিয়েলিজম চ' সেইকাৰণে সেইটো পাৰ্ট মানে মই সেই ব্ৰিটিছৰ হেৰিবোৰ মানে চাহ বাগিচাবোৰ কেনেকৈ ষ্টাৰ্ট কৰিলে সেইবিলাক কওঁ তাহাঁতক চ' ফটো দেখুৱাওঁ চ' ব্ৰিটিছ কলনিয়েলিজমৰ ওপৰতো মই এটা ক্লাছ কৰোঁ হিষ্ট্ৰী অফ দ্য ব্ৰিটিছ এম্পায়াৰ বুলি সেই তেতিয়া অসমখন খুবেই আহে তোমাৰ ডিগবৈ কথা কওঁ চাহ বাগিচাৰ কথা কওঁ তাৰপিছত তোমাৰ শ্বিলং মোৰ জন্ম শ্বিলঙত চ' সেইকাৰণে শ্বিলঙৰ কথা অলপ ক'বই লাগিব চ' মানে that way I really মানে make the students know about Eastern India নহ'লেতো আৰু মানে কোনো মানে বহুতে তাকে মই সদায় কওঁ যে মানে ইণ্ডিয়া for every India is different because for sobore Indian perspective to beleg Bombay pra aha bilake they Bombay focus kore but tahati hetuye jane so obviously moi Ahomor pra aisu jetia moi Ahomor kotha and mane Assam is so diverse Assamor mane হেৰি গোটেই ৰিজনেলি আছাম ইজ চ' ডাইভাৰ্চ ৰাইট চ' সেই ডাইভাৰ্চিটিটো দেখাব লাগিব চ' সেইকাৰণে সেইটো মানে বহুতখিনি মই ফ'কাছ কৰোঁ পঢ়াওঁতে মই মন কৰিছোঁ যে আপুনি কৈছে যে আপুনি ৰিফিউজি বিষয়টোৰ ওপৰত হেৰি কৰে ইয়াতো সেই সমস্যাটো এটা বহুত ডাঙৰ সমস্যা আছে আমেৰিকাত সমস্যা আছে কিন্তু আমাৰ তাতো আকৌ ৰিফিউজিৰ লগতে আচলতে আমাৰ অনুপ্ৰৱেশকাৰী যিটো সমস্যা ইনফিল্ট্ৰেটৰৰ যিটো সমস্যা এই কথাবিলাকক লৈ পেলাই আপোনাৰ বিভাগত বা আপুনি কিবা গৱেষণা বা তেনেকুৱা সেয়া কৰিছে নেকি আমাৰ গোটেই অঞ্চলটো সামৰি কেনেকুৱা ইয়াৰ এৰি মই আগতেতো মই নেপালী মাইগ্ৰেশ্যনৰ ওপৰত ৰিচাৰ্চ কৰিছোঁ অসমৰ নেপালী মোৰ এখন কিতাপে ওলাইছিল নেপালী যেন আছাম বুলি সেইটো সেই তেতিয়াই মই গুৱাহাটী এৰাৰ আগতে 1999-2000 মানৰ পৰা মোৰ PhD ছাবমিট কৰাৰ পিছতে মই সেই নেপালী ৰিচাৰ্চটো কৰিলোঁ চ' সেইটো তোমাৰ গোটেই নেপালী মাইগ্ৰেশ্যন আছামৰ সেইখিনি মানে একদম মই ঘোটালি পেলালোঁ আৰু গোটেই অসম তাৰপিছত তোমাৰ ডেইৰী ফাৰ্মাৰ্ছৰ ওপৰত লিখিলোঁ তাৰপিছত নেপালী ডিছপ্লেচমেণ্ট চ' সেইবিলাক গোটেইখিনি মানে আৰু তাৰ উপৰি নেপালী মাইগ্ৰেশ্যন টু চাউথ ইষ্ট এছিয়া সেইবিলাক মানে সেই নেপালী মাইগ্ৰেশ্যনটো মোৰ কাৰণে মানে বহুত প্ৰিয় ছাবজেক্ট আছিলে দেই আৰু বহুত তেওঁৰ গুৱাহাটীত থকা মানে বিশেষকৈ বহুত নেপালী মানে লিডাৰ্ছ নেপালী স্কলাৰ্ছ মোক বহুতখিনি সহায় কৰিছে এতিয়াও আছে খগেন শৰ্মা বুলি তেওঁ গুৱাহাটী ইউনিভাৰ্চিটিত চাকৰি কৰে চ' তেওঁৰ নামটো ক'বলৈ তাৰপিছত লীল বাহাদুৰ ছেত্ৰী চ' তেওঁলোকৰ লগত মানে মোৰ মানে বহুতখিনি মই হেল্প পাইছিলোঁ বিকজ মই যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ একো
মানে literature নাছিলে দেই so I had to make my whole মানে history to মই develop কৰিব লগা হৈছিল from a scratch মানে almost like reconstructing the literature of Nepalis in Assam তাৰপিছত মই ইয়াত অহাৰ পিছত মই মানে refugee ইছ্যুটো লৈ পেলাই মানে হেৰি কৰিলোঁ আৰু মই যিটো কোৰ্চ পঢ়াওঁ গ্লোবেল ৰেফিউজি কোৰ্চ তাত কিন্তু ডেফিনেটলি মই মেনশ্যন কৰোঁ দেই বাংলাদেশী ইমিগ্ৰেশ্যনটো আমাৰ তাৰোপৰি ইণ্ডিয়াৰ তোমাৰ টিবেটান ৰেফিউজিজৰ কথাটো পঢ়াওঁৱেই তাৰপিছত তোমাৰ শ্ৰীলংকান ৰেফিউজিজ চ' ইণ্ডিয়াৰ যিখিনি মানে ৰেফিউজি ক্ৰাইচিছ সেই বস্তুটো মানে ৰেফিউজি ইছ্যু আৰু ক্ৰাইচিছ বুলি নকওঁ প্ৰথমতে ক্ৰাইচিছ আছিলে বাৰু এতিয়া নহয় চ' সেই বস্তুটো মানে মেনশ্যন কৰোঁ আৰু দেট মানে how India was tackling it. সেইটো বস্তু সেই টপিকটো কিন্তু খুব মানে I really go deep into it and show India's position in that. আৰু ইয়াততো তোমাৰ refugee problem is a big problem. আৰু San Antonio was a big hub for refugee resettlement. আৰু ইয়াত আমি দেখোঁ যে there are two types of refugee or immigration problem বুলি ক'ব লাগিব 2 or 3 types one to তোমাৰ refugee resettlement is that তাহাঁতি মানে পুৰা প্ৰচেছত আহে কেম্পত থাকি কেম্পৰ পৰা যিমান বছৰ কেম্পত থাকিলে চ' কেম্পৰ পৰা তাহাঁতি ইয়ালে মানে US গভৰ্ণমেণ্টে UNHCR মানে লয় So every year US government or hisab asile je teluke about 72-75,000 refugees globally. So hey bostu to bahi thake komi thake depending on the administration. Aru last amar Obama Biden it increased to 120,000 tar pisot komile মাঝে এতিয়াও বহুতখিনিয়ে কমিছে মানে গভৰ্ণমেণ্ট পলিচিজ ওপৰত চ' সেইটো ৰেফিউজি ৰিছেটলমেণ্ট হ'ব তাৰপিছত দেৰ আৰ দ্য এছাইলাম ছিকাৰ্ছ আছে যিসকলে মানে বৰ্ডাৰ ক্ৰছ কৰি সোমাই আহি পেলাই তেওঁলোকৰ মানে বৰ্ডাৰ মানে ইয়াত আহি পেলাই তাহাঁতি এছাইলাম প্ৰচেছটো আৰম্ভ কৰে এণ্ড দিজ আৰ লাইক পলিটিকেল ৰেফিউজিজ আপুনি আমেৰিকালৈ অহাৰ আগতে আমাৰ তেতিয়া কটন কলেজ আছিলে আৰু তেতিয়া কটন কলেজত আপুনি পঢ়ুৱাইছিল আৰু যোৱা প্ৰায় 20-22 বছৰ ধৰি আপুনি আমেৰিকাতে আছে ইয়াতে পঢ়ুৱাই আছে ইয়াত মই জানিব খুজিছোঁ যে আমাৰ অসমৰ বা ভাৰতীয় যিটো শিক্ষা ব্যৱস্থা আৰু আমেৰিকাৰ যিটো শিক্ষা ব্যৱস্থা এই শিক্ষা ব্যৱস্থাটোৰ মূল পাৰ্থক্যখিনি আপুনি কেনেদৰে মন কৰে আৰু আচলতে আমাৰ তাত কেনেকুৱা ধৰণৰ আচলতে ঠিকেই আছে নে আৰু অকণমান বেলেগ ধৰণৰ হ'ব পাৰে না মই আপোনাৰ জেনেৰেল অবজাৰভেশ্যন এটা মই জানিব খুজিছোঁ 1989ত মই পঢ়াব সোমাইছোঁ মানে এজ এ লেকচাৰাৰ আৰু এণ্ড তাৰ আগতে মই কটনতে পঢ়া মই PU তাৰপিছত BA MA চব মই কটনৰ পৰাই কৰিছোঁ আমাৰ হিষ্ট্ৰী ডিপাৰ্টমেণ্ট ৱাজ such a glorious history department সেইটো মানে মই কোনো দিনে I will never change what I learned there আমাৰ উদয়দিত্য ভৰালী ছাৰ তাৰপিছত তোমাৰ ব্ৰজেন তালুকদাৰ কিৰণ ডেকা বাইদেউ লক্ষী বাইদেউ চব মানে they were like really good educators দেই সেইটো মানে মানিব লাগিব মানে আমি এতিয়া আজি মই ইয়াত আহি পেলাই মই ইমান বেলেগ কোৰ্স মই পঢ়াব পাৰিছোঁ and I think that it was because of that education that I got in India you know hetu kunu mane I will always feel that I learned because it was so comprehensive and it was very well taught to us bahut khini amar details or ami পঢ়িছোঁ এতিয়া তোমাৰ ইউৰোপ হিষ্ট্ৰী কোৱা হেৰিয়ে কোৱা মানে all these courses were ingrained into us in such a way that I felt like now I feel that I really learned a lot ইয়াত কি হয় ইয়াৰ চিষ্টেমটো হৈছে যে ভেৰি মানে স্পেচিফিক ফ'কাছ কৰে না বাই দ্য এণ্ড অফ ইট এতিয়া মোৰ কলিগবিলাক তেওঁলোকে আমেৰিকানিষ্ট বুলি কয় চ' দে কেন অনলি টিচ আমেৰিকান হিষ্ট্ৰী
তেওঁলোকে গ্লোবাল হিষ্ট্ৰী পঢ়াব হ'লে তেওঁলোকে মানে অলপমান মানে হেজিটেট কৰে যে চাইনাৰ কথা আমি ইমান নাজানো বা হেৰি কথা নাজানো এছিয়াৰ কথা ইমান নাজানো কিন্তু মই প্ৰথম ইয়াত আহোঁতে মই আমেৰিকান হিষ্ট্ৰী পঢ়াইছিলোঁ বিকজ মই গুৱাহাটীত মই আমেৰিকান হিষ্ট্ৰী পঢ়ি আহিছিলোঁ ভাল নম্বৰ পাইছিলোঁ চ' মোক মই ফাৰ্ষ্ট কলেজ জইন কৰোঁতে মোক তালুকদাৰ ছাৰে ব্ৰজেন তালুকদাৰ ছাৰ আমাৰ চেয়াৰ হেড অফ দ্য ডিপাৰ্টমেণ্ট আছে মোক কৈছে যোৱা তুমি আমেৰিকান হিষ্ট্ৰী পঢ়োৱাগৈ চ' সেইকাৰণে মানে মই সেইবিলাকো মোৰ এক্সপিৰিয়েঞ্চবোৰ আছিলে কিন্তু মই এটা ডিফাৰেঞ্চ মই ভাবোঁ যে উইচ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইজ হাউ ইউ ডেভেলপ ক্ৰিটিকেল থিংকিং স্কিলছ এণ্ড সেইটো কাৰণে মানে আমেৰিকান ইউনিভাৰ্চিটি এডুকেশ্যন চিষ্টেম উইনছ হেণ্ডছ ডাউন আমাৰ চিষ্টেমটো আছিলে যে তুমি বহুত পৰীক্ষা অৰিয়েণ্টেড আছিলে আৰু ডাঙৰ পৰীক্ষা অৰিয়েণ্টেড নহয় যিহেতু তোমাৰ পৰীক্ষাটো আমি ইউনিভাৰ্চিটি পৰীক্ষা দিব লাগিব বা মেট্ৰিক দিব লাগিব বা হায়াৰ ছেকেণ্ডেৰী দিব লাগিব সেইকাৰণে কি হয় ষ্টুডেণ্টবিলাকে মানে পৰীক্ষা ফ'কাছড হৈ গৈছে না মই কেনেকৈ ভাল নম্বৰ পাওঁ আৰু ভাল নম্বৰ নাপালে মই ভাল কলেজত সোমাব নোৱাৰোঁ সেই বস্তুটো আই থিংক ইজ বিকামিং ভেৰি লাইক চেল্ফ এবজৰ্বিং যিটো ল'ৰা ছোৱালীবিলাকে মানে আই ফিল ডেট মোৰ নিজ বা মেট্ৰিক দিছে মই মানে দেখোঁ যে অনবৰত খালি পঢ়ালৈয়ে ব্যস্ত এণ্ড পঢ়াটো মানে হাউ শ্বি ষ্টাডিং মষ্টলি বুকিছ নলেজ মানে what are the avenues for developing the mind? What are the avenues for helping them develop critical thinking skills? You know, hey bostutu I feel that is the part that's lacking. You know, and সেইকাৰণে যিহেতু তেওঁলোকে নিজে চিন্তা কৰা শক্তিটো অলপ কমাই দিছে they are very smart. মই ভাবোঁ যে আমাৰ ল'ৰা ছোৱালীবোৰ মানে অসম বা ইণ্ডিয়াৰ পৰা অহা ল'ৰা ছোৱালীবোৰ they are exceptionally smart. কিন্তু মানে বহুতখিনি তেওঁলোকৰ মানে ধৰ চেল্ফ কনফিডেন্সটো কম চেল্ফ এষ্টিম কম দে কেন নট প্ৰেজেণ্ট ভেৰি ৱেল কিয় কিতাপলৈ এণ্ড এভৰিথিং হেজ টু বি লাইক বুকিছ ইয়াত ল'ৰা ছোৱালীবিলাকৰ ইয়াৰ পঢ়া চিষ্টেমটো মই ইয়াত আহি পেলাই আকৌ পঢ়াবলৈ শিকিব লগা হৈছে বিকজ ইটছ আ লট অফ এংগেজমেণ্ট ইন দ্য ক্লাছৰুম আমাৰ ইউনিভাৰ্চিটি স্পেচিয়েলি ক্লাছ চাইজেছবোৰ আমি ডেলিবাৰেটলি আমি কম ৰাখোঁ 20 maximum lower level class board 28 upper level class board 20 ওপৰত আমি ষ্টুডেণ্টে নলওঁ so we cap it at 20 because আমাৰ কথাটো হৈছে যে we have to have discussions in class we have to have them read and discuss be able to discuss comprehend the material and discuss it in class কেনেকৈ তেওঁলোকে মেটেৰিয়েলখিনি বুজিছে how are they reading how are they writing how are they presenting to presentations থাকে আমাৰ সেইবিলাক আৰু যেহেতু মই ক'লো মোৰ refugee class to that class is totally based on discussion মই মানে খুব কমে লেকচাৰ দিওঁ মই তাহাঁতক কওঁ তুমি এইখিনি পঢ়ি আহিবা ষ্টুডেণ্টে আহি চেপ্টাৰ প্ৰেজেণ্টেশ্যন কৰে এণ্ড তাৰপিছত বাকীবিলাকে ডিছকাশ্যন কৰে এণ্ড সেইটোৰ ওপৰত মানে আৰু ডিফাৰেণ্ট এক্টিভিটিজ কৰোঁ ক্লাছবিলাকত তোমাৰ হয় in class assignment থাকে বেলেগ মানে activities engagement তাৰপিছত আমি এটা কৰোঁ reacting to the past where the students are there playing games ক্লাছত তাহাঁতি মানে খেলে এটা গেম আমি হেৰি কৰোঁ ইণ্ডিয়াৰ ওপৰত পাৰ্টিশ্যনৰ ওপৰত চবৰে বেলেগ ৰোলছ থাকে তোমাৰ নেহৰু হৈছে গান্ধী হৈছে জিন্না হৈছে হেৰি হৈছে সাভাৰকাৰ হৈছে কৰি পেলাই তেওঁলোকে মানে প্ৰব্লেমটো ছল্ভ কৰিব so it is very active মানে মই এবাৰ তেজপুৰ ইউনিভাৰ্চিটিত মোক লেকচাৰ দিব মাতিছিলে কিবা অৰিয়েণ্টেশ্যনত তেতিয়া মই তাত এটা ক্লাইমেট চেঞ্জ গেম এটা খেলিছিলোঁ তেওঁলোকৰ লগত চ' মানে এইবিলাক অনবৰত আমি মানে even as professors আমাৰ way of doing it is that we have to keep the class engaged সেইকাৰণে মই এতিয়া মোৰ কাৰণে ইজি হয় মই ইণ্ডিয়ান হিষ্ট্ৰী এভৰিডে গৈ পেলাই এটা টপিক লৈ পেলাই লেকচাৰ দি পেলাই আহিব পাৰোঁ কিন্তু মই অকল লেকচাৰ দি থাকিলে নহ'ব মই ষ্টুডেণ্টবিলাকক মানে এংগেজ কৰিব লাগিব মই ষ্টুডেণ্টবিলাকক এক্টিভিটিজ এতিয়া মই যে ক'লোঁ তোমাৰ টুৰিং চাউথ এছিয়া তাহাঁতি এটা প্ৰজেক্ট কৰিব লগা হৈছিল চ' দে হেভ টু গিভ মি তাহাঁতিতো নাজানে এইবিলাক কাণ্ট্ৰিজৰ কথা চ' তাহাঁতি ৰিচাৰ্চ কৰি তাহাঁতি গোটেই এটা বনাব লাগিব হাউ দে ৱান্ট টু শ্ব' কেছ দেট কাণ্ট্ৰি টু দ্য ৰেষ্ট অফ দ্য ক্লাছ
So মই কৈছে যে I want to know where I want to go. কি খোৱা খাম মই নেপালত গ'লে কি চাব যাম what am I going to so তাহাঁতি সেই বস্তু প্লাছ তাহাঁতৰ নেপালৰ চিটুৱেশ্যন কেনেকা পলিটিক্স কেনেকা মই যাব পাৰিম নে নোৱাৰিম so those were like that সেনেকুৱা ধৰণৰ তোমাৰ মানে এক্টিভিটিজ কৰি থাকিব লাগিব and I know that recently my Ajjot that my presentation korilu online more former student asle Sangeeta Rahul tamloke muk mane invite korile so it was so good birat bhal lagile moi go ple moi online korsu on moi to migration upod immigration upod korisilu presentation to and student were imane iman mane smart questions hudhise and they were there a horjoner upor student was there in the audience what to dekhe ma matha pagal ho gose ma so bapre iman student tomake keneka gutala ratipa 9 bajat but mane that is the thing that they were so interested in doing this and hekane kosa ajikali losali to they are very exposed na bahirole ar muk koise ma bahut opra hunisu that mane etia pressures are becoming very much on the education system higher ed has a lot of pressure the more as a student Guwahati University registrar Rajiv Hendik so Rajiv o muk phone korple henan koise baido ki koru mane iman mane pressure ho goise but mane lower level bilakot postu to hua nai aru ag to ami mane education system dise ekdom tolor pra anibo laibo na so everybody I think teacher training is very important how do you align the teachers with the new system that is very important আর ইয়াত আমাৰ কি হয় অনবৰত আমাৰ ট্ৰেইনিং হৈ থাকে অনবৰত আমাৰ মানে অপৰচুনিটিজ স্পেচিয়েলি ফৰ দ্য টিচাৰ্ছ এতিয়া AI আহিছে চ' আমাৰ এভৰি আদাৰ ডে আমাৰ কিবা নহয় কিবা এটা মানে ৱৰ্কশ্বপ হৈ থাকে অন AI য'ত আমি এটেণ্ড কৰিব পাৰোঁ এণ্ড উই কেন লাৰ্ণ হাউ টু ডু ইট আৰু স্কুলৰ মানে ইউনিভাৰ্চিটি প্ৰগ্ৰামবোৰ চেঞ্জ হয় এভৰি ইয়েৰ problem eta sai pele tati mane eta workshop mane year long mane assessment workshop program eta kore so amar aru eta factor ase je amar teachers bila kore every year etu ki tuma every semester amar evaluations hoy so both by mane student evaluation hoy and junior faculty bila kore tamlokor mane peer to peer evaluation hoy so dean evaluate kore so hetu karone ami mane eri dibo noru bisa so mane dui falor pra ahe student bilak oloman heri hoise ajikali mane eblak too much internet too much social media heblak loi pele oloman mane eta classot mane tension soli thake আৰু আমাৰ বহুতখিনি ধৰা কিতাপ চিতাপবোৰ আজিকালি অলপ ডিজিটাইজ হৈ গৈছে তাহাঁতি অনলাইন কিতাপ পঢ়িব পাৰে যিটো কাৰণে কম্পিউটাৰটো খুলিব লাগে বা ফোনটো খুলিব লাগে বা লেপটপ আইপেডটো খুলিব লাগে কিন্তু মই এইবাৰ এই লাষ্ট 2টা ছেমেষ্টাৰ একদম বন্ধ কৰি দিছোঁ মই লেকচাৰ দি থাকিলে মই ক্লাছত সোমালে তহঁতৰ লেপটপ দৰকাৰ নাই তহঁতৰ ফোন দৰকাৰ নাই চ' আৰু চব ক্লাছ মানে এছাইনমেণ্টবোৰ ইন ক্লাছ এছাইনমেণ্ট কৰিব So in class assignment keitaman in class assignment did so 8 man so chapter wise so every our assignment bur eta moi bhabi pele koribo lage na hone eta korilu tati মানে you have to keep up with the students so eta korilu je tahator protekta tini bahut ami mane countries like Ottoman Empire Mughal Empire China Japan or Tokugawa shogunate eblak Ming dynasty eblak ami mane pohisilu Iran Iraq Safavid Empire eblak pohisilu pohar kane tahatok kolu je thik ase tahanti protekta june jitu paise aro eta social media profile bana okay so tadi hey country khonor mane ketaman proshno di disu so Ottoman Empire like what were their strengths what were their military structure what were their politics you know hetu kori ple tadi eta social media profile banabo laga hoise tar pisot ako korilu in la scientific revolution পঢ়াইছিলো so Isaac Newton Galileo ebla bahut hikalu eta tahator porikha ta dibo laibo so in class assignment to hoise create an influencer
influencer post আজিকালি তো এইবিলাক আৰু ৰিলছ বিলাকত ইনফ্লুৱেঞ্চাৰ থাকে চ' তাহাঁতি আইজেক নিউটনক ইনফ্লুৱেঞ্চাৰ বনালে গেলিলিঅ'ক ইনফ্লুৱেঞ্চাৰ বনালে জন লকক ইনফ্লুৱেঞ্চাৰ বনালে চ' তাহাঁতি মানে ইনফ্লুৱেঞ্চাৰ প্ৰফাইল এটা বনাব লগা হৈছে এণ্ড দ্য ষ্টুডেণ্টছ গেট ভেৰি এক্সাইটেড এবাউট দিজ চ' সেইটো লৈ তাহাঁতি ৰিচাৰ্চটোও কৰিব লগা হৈছে সেই মানুহজনৰ কথা শিকিলেও এণ্ড এট দ্য ছেইম টাইম তাহাঁতি এছাইনমেণ্টটোও কৰিলে কিছুমানে ইনষ্টাগ্ৰাম একাউণ্ট বনাই দিছে কিছুমানে ফেচবুক একাউণ্ট বনাইছে কিছুমানে ৰিল বনাইছে চ' সেই তেনেকুৱাকৈ মানে তাহাঁতি ৱে দে আৰ উই আৰ মিটিং দেম দেৰ আমেৰিকাত যি শৰণাৰ্থীৰ সমস্যা আছে মানে তেওঁলোকে বিভিন্ন দেশৰ শৰণাৰ্থীক আশ্ৰয় দিয়ে এই ক্ষেত্ৰতো আপুনি অধ্যয়ন কৰিছে নেকি কোনো মানে পেপাৰ ৱৰ্ক নাই বা হেৰি নাই আৰু কিছুমান আছে যিবিলাক ইলিগেলি আহে border crossing আমাৰতো ইণ্ডিয়ানছে কিমান আহিছে লাষ্ট ইয়াৰ অলমষ্ট 14,000-15,000 ইণ্ডিয়ানছ border ক্ৰছ কৰিছে এণ্ড দেট নাম্বাৰ ইজ গ্ৰ'য়িং আৰু ইণ্ডিয়ানছবোৰ মষ্টলি তোমাৰ এইবিলাক পাঞ্জাৱৰ পৰা বহুত আহে চ' মই এটা আৰ্টিকল লিখিছিলোঁ মই তোমাক মানে আৰ্টিকলত মোক ইণ্টাৰভিউ লৈছিলে ডৰ্চৱেলৰ পৰা চ' মই সেইটো তোমাক ফৰৱাৰ্ড কৰি দিব পাৰোঁ চ' সেই তেনেকুৱাকৈ মানে দেৰ ইজ এ বিগ ইমিগ্ৰেশ্যন প্ৰব্লেম আৰু যিটো আমাৰ ইণ্ডিয়ানছো দে আৰ ইনভলভ ইন ইট বহুতখিনি ইণ্ডিয়ানছ আহে বাট মষ্টলি লেটিন আমেৰিকানছ বাট ইটছ এ গ্ল'বেল এই বৰ্ডাৰ ক্ৰছিং যিটো চাউথ অফ টেক্সাছৰ পৰা আহে এণ্ড আমি ছেন এণ্টনিঅ' ইজ ভেৰি ক্ল'জ টু দ্য বৰ্ডাৰ চ' সেইকাৰণে ছেন এণ্টনিঅ'ত মানে we used to get the first input because ইয়াত এটা মাইগ্ৰেশ্যন ৰিচোৰ্চ চেণ্টাৰ আছিলে চ' তাত মানে চব আহি পেলাই তাত প্ৰচেছিং হৈ পেলাই তাৰপিছত তাহাঁতক পঠিয়াই য'ত ত'ত পঠিয়াই আৰু ইয়াতে ওচৰতো বহুতকেইখন ডিটেনশ্যন চেণ্টাৰ আছে পিয়ৰ্চল দিল্লী চিল্লী এইবিলাকত আছে ডিটেনশ্যন চেণ্টাৰ চ' তাতো আছে চ' ইন এ ৱে মানে প্ৰব্লেমটো ইজ ভেৰি ক্ল'জ টু আছ এতিয়া ধৰা অলপ মানে চব তল পৰিছে বিকজ অফ দিছ এডমিনিষ্ট্ৰেশ্যন বাট ইটছ নট গন অৱে ইটছ নট গন অৱে আৰু যিসকল ৰিছেটেলড হৈছে তেওঁলোকেতো প্ৰচেছিঙত থাকে আহিয়ে বছৰৰ ভিতৰতে গ্ৰীণ কাৰ্ড পায় ছ'চিয়েল ছিকিউৰিটি পায় কাম কৰিব পাৰে বিকজ দ্য ৰেফিউজি প্ৰগ্ৰামৰ মেইন ফ'কাছটো হৈছে ৰিছেটেলমেণ্ট প্ৰগ্ৰামটো যে সকলো ৰেফিউজি ছেল্ফ ছাফিচিয়েণ্ট হ'ব লাগে যিমান সোনকালে পাৰে চ' অহাৰ পিছতে তেওঁলোকক ইংলিছ শিকায় ইংলিছটো আপগ্ৰেড কৰে ESL ক্লাছেছ কৰে তাহাঁতক ট্ৰেইনিং দিয়ে জব ৰেডিনেছ প্ৰগ্ৰাম ৰেজুমে বিল্ডিং এইবিলাক কৰি তাৰপিছত তেওঁলোকক চাকৰিৰ লগত কানেক্ট কৰি দিয়ে চ' they have to start somewhere so start কৰে কিছুমান কোম্পানীজবিলাকৰ বেলেগ মানে অলপমান ল' এণ্ড জবছবিলাক কৰে আৰু তাৰপিছত উইদিন এ ইয়েৰ যেতিয়া গ্ৰীণ কাৰ্ড পাই যায় তেতিয়া তেওঁলোকে মানে পঢ়িব যায় কৰে স্কুলত যায় বা তেওঁলোকৰ মানে ষ্টেটাছটো ইম্প্ৰুভ হয় এণ্ড দে আৰ ডুইং ভেৰি ৱেল বহুত ৰেফিউজিজ দেখিছোঁ দে আৰ ডুইং ছ' ৱেল মানে ভালকৈ দে আৰ ছেটেলড নাও ভাল কাম কৰিছে আৰু মই যিহেতু ভুটানিজ ৰেফিউজিৰ ওপৰত কাম কৰোঁ ভুটানিজ ৰেফিউজিসকল দে আৰ ডুইং ভেৰি ৱেল মানে ল'ৰা ছোৱালীবোৰ ভালকৈ পঢ়ুৱাইছে ইউনিভাৰ্চিটিত পঢ়ুৱাইছে পাছ কৰি ওলাইছে তেওঁলোকৰ মানে এই এটা যিটো মানে ছিনিয়ৰ জেনেৰেশ্যন ধৰক আমাৰ বয়সৰ যিসকল মানে ল'ৰা ছোৱালীবোৰ আহিছে তেওঁলোকৰ মাক বাপেকো আছে আৰু ইফালে ল'ৰা ছোৱালীবোৰো আছে চ' সেই মানে জেনেৰেশ্যন মানে ইণ্টাৰ জেনেৰেশ্যনেল অলপমান ক্ৰাইচিছ এটাতো হয়েই মাক দেউতাকে কিছুমান কথা নিয়মত চলিব খোজে ভেৰি ট্ৰেডিশ্যনেল কিন্তু ইংলিছ নাজানে ক'বলৈ চ' সেই মাজৰ জেনেৰেশ্যনটো তেওঁলোকে চাকৰিয়ে কৰিব নে মাক দেউতাককে চাব নে ল'ৰা ছোৱালীকে চাব মানে এটা বহুত মানে কষ্টৰ জীৱন এটা হৈ গৈছিলে বাট দে আৰ ছাৰ্ভাইভিং এণ্ড দে আৰ ডুইং ছ' ৱেল যে অকলে তেওঁলোকে আগবাঢ়ি যোৱা নাই তেওঁলোকে গোটেই কমিউনিটিটোক কেনেকৈ আগবঢ়াই নিব পাৰে সেইটোৰ ওপৰত তাহাঁতি তেওঁলোকে বহুত প্ৰগ্ৰাম কৰিছে ফৰ দ্য ইউথ ফৰ দ্য elderly people, for the children, how they can solve their problems. And they're doing very well. So, হেতুৱে মানে মোৰ কিতাপখন ওলাব
at the end of the year on Bhutanese refugee resettlement. So hey kitabkhanot mane moi gutei khini gobehona kori bahut moi Bhutanese ki refugee camp lo Nepal lo bahut bar goisu tahator situation to saboloi ba what was the impact of resettlement in the camps. Bhutan lo golu dubar ke barman so Bhutanor situation to mane oloman assess koriboloi. So in that way mane bahut bosor research is involved in the book aru. So এই ভুটানী ৰিফিউজি সকলৰ যিটো সমস্যা মানে তেওঁলোক আসলে আমেৰিকালৈ আহিব কিয় লগা হ'ল সেইটো আপুনি অকমান বুজাই কওকচোন সেইটো মানে আচৰিত লাগে মই দুবাৰ তিনিবাৰ মই গুৱাহাটীত গৈ মই প্ৰেজেণ্টেশ্যনো কৰিছোঁ এইটোৰ ওপৰত বিকজ মানে ইটছ ফানি বিকজ আমি ইমান ওচৰতে থাকি অসমত we are not interested in this topic and I just don't know why the moi bar Nepali migration lo pele moi bahut khini study korlu ekane I was connected to this kintu a problem to start hoise 1990s okay তেতিয়া তোমাৰ তাহাঁতৰ ভিতৰুৱা ভুটান গভৰ্ণমেণ্ট এইটো মানে হেৰিটো দীঘলীয়া there's a lot of literature on it মানুহে পঢ়িব পাৰে but problemটো হ'ল যে it's a what you call differences in the sense that amar Nepali khini they are Nepali Hindu aru tumar ethnically they are different from the Bhutanese Drukpa people so the Bhutanese Drukpa aru Nepali khini as we know Nepali manu amar Ohomot bahut ase they are very enterprising ene bohi na thake taloke kosto kore kosto kori tahati mane bahut khini agbahi goisile Bhutanotu they were the ones who were the mostly productive south or fale komola খেতি কৰিছে ইলাইচি খেতি কৰিছে এইবিলাক খেতি কৰি তাৰপিছত হেৰি বিজনেছ কৰে বৰ্ডাৰ এক্ৰছ মানে অসমৰ লগত ইণ্ডিয়াৰ লগত মানে বহুতখিনি বিজনেছ চলি আছে চ' দে ৱেৰ ডুইং ভেৰি ৱেল আৰু তেনেকুৱাকৈ তেওঁলোকৰ এটা পলিটিকেল what you call awareness hoise so they were also included like Bhutan government had a integration policy integrate kori taunukoko humwale nahor government or mane herit elected representative hisabe kintu after a while Bhutanese Drukpa bilake dekhile je etu hole to amar problem hobo so lahe the Bhutanese government overturned changed their policy to kori citizenship rules bu change korile censorship korile bahut census lole eblak kori mane ultimately Nepali khini upor bahut khini harassment ho tanlukor language pon korile kapur pinhibo ni die Bhutanese mane Bhutanor jitu policy hosil one nation one people policy je tumake jodi at thaka tumalke Bhutanese howa Nepali তোমালকে পূজা পাতাল কৰিব নোৱাৰা নেপালী কাপোৰ পিন্ধিব নোৱাৰা নেপালী ভাষা তোমালকে হেৰি শিকাব নোৱাৰা স্কুলত সো হেবিলাক কৰি মানে আৰু হেৰাসমেন্টবোৰ বাহি গৈ আছিল সেন্সাস অপাৰেশনৰ ওপৰত সো লাহে মানুহখিনি ভয় খাব আৰম্ভ কৰিলে বহুতক মানে জেলতো দিছে এই প্ৰটেষ্ট কৰাৰ কাৰণে সো লাহে তেওঁলোকে মানে এৰিব আৰম্ভ কৰিলে So interestingly, তেওঁলোকে যেতিয়া প্ৰথম ব্যাচটো যেতিয়া পলালে ভুটানৰ পৰা আহি গুৱাহাটী অসম আহিছে আহি তোমাৰ এইটো 93 91 এনেকুৱা মানে অসমত আহি তাহাঁতৰ এই হেৰিৰ ওচৰত কোকৰাঝাৰৰ ওচৰত সেইফালে তেওঁলোকে কেইদিনমান তেওঁলোকক ৰাখিলে কেইমাহমান ৰাখি তাৰপিছত ইণ্ডিয়া গভৰ্ণমেণ্টে ডিচাইড কৰিলে যে নাই আমি এহঁতৰ ৰেছপঞ্চিবিলিটি ল'ব নোৱাৰোঁ বিকজ ভুটানৰ লগত আমাৰ বহুত ইকনমিক পলিটিকেল ৰিলেশ্যনছ আছে আৰু সেই ৰিলেশ্যনশ্বিপটো বা ট্ৰিটি ৰিলেশ্যনছ আছে 1949ৰ চ' সেইবিলাক আমি মানে জেপটাইজ কৰিব নোৱাৰোঁ চ' দেট ইজ ৱাই তেওঁলোকক উঠাই পেলাই ট্ৰাকত উঠাই বৰ্ডাৰৰ সেইফালে দি দিলে যে যোৱা তোমাকে উভতি যোৱা আৰু তেওঁলোকেতো আৰু ভুটানলৈ উভতি যাব নোৱাৰে চ' তেওঁলোকে গৈ নেপাল পালেগৈ চ' কাকৰি ভিতাৰ পৰা তেওঁলোকে নেপাল পালেগৈ চ' নেপালত গৈ সাউথ ইষ্টাৰ্ণ নেপাল আমাৰ একদম মানে বৰ্ডাৰৰ ওচৰতে আৰু নেপালৰ ওচৰত সেই ডামাক সেইখিনি এৰিয়াত বিৰাটনগৰ ভদ্ৰপুৰ এৰিয়াত তেওঁলোকক তাতে তেওঁলোকে ছেটল কৰিলে কৰি কেইবছৰমানৰ পিছত নেপাল গভৰ্ণমেণ্ট আৰু ইউনাইটেড নেশ্যনছ ইনভলভড হৈ গ'ল চ' UNHCR আহিলে ইউনাইটেড নেশ্যনছ হাই কমিশ্যনাৰ ফৰ ৰেফিউজিজ আহি তেওঁলোকক মানে কেম্প
এটা সেটেল কৰিলে সো তেনেকা 7টা ক্যাম্প হ'ল তাৰপিছত আৰু এবাৰ যেতিয়া গম পালে মানুহবিলাকে যে এটা ক্যাম্প বনাইছে সো লাহে লাহে মানুহবোৰ পলাবলৈ আৰম্ভ কৰিলে আৰু মোষ্টলি তোমাৰ আমাৰ এই বৰ্ডাৰ এৰিয়া তোমাৰ সামদুপ ঝংকাৰ তাৰপিছত সামচি এইবিলাক গেলেফু এই এৰিয়াটোৰ পৰা মানুহবোৰ পলাইছে সব সাউথৰ ফালৰ পৰা সো গাঁওবোৰ খালী হৈ গৈছে মানুহবোৰ ঘৰ বাৰী এৰি থৈ মাক দেউতাক সব লৈ কিছুমান ট্ৰাকত কিছুমান খোজকাঢ়ি কিছুমান মানে জংঘলে পলাইছে সো এনে মানে সেই চিষ্টেমটোত বহুতখিনি আহি তেওঁলোকে সেই নেপালী কেম্পত সোমালে সো সেই তাতে তেওঁলোকে 20 বছৰ আছে because প্ৰথমতে কোনো ভাবাই নাছিলে যে প্ৰবলেমটো because ভাবিছে ভুটানে উভতাই লৈ ল'ব কিন্তু নেগোচিয়েশনো হ'ল তেওঁলোকৰ জয়েন্ট ভেৰিফিকেশ্যন এটা হেৰি হ'ল কিন্তু ভুটানে বোলে গোটেইখিনি মানুহৰ ভিতৰত ভুটানে খালি 128 জন মানুহকহে তেওঁলোকে মানে চিটিজেনশ্বিপ হিচাপে ৰেকগনাইজ কৰিছে because ভুটানৰ আৰ্গুমেণ্ট হৈছে যে these were not Bhutanese citizens. They were mostly illegal immigrants that came in. আহি পেলাই ভুটানত মানে ফ্ৰী এইটো কি ৰিচোৰ্চেছ পাই তাতে আছে সো ভুটান ৰিফিউজ টু আইডেণ্টিফাই তো সো যিহেতু তেওঁলোকে তো গোটেইখিনিক নাই নিয়া সো তেওঁলোকে বিচাৰিছিলে উভতি যোৱাটো তেওঁলোকে বহুতবাৰ প্ৰচেছনো কৰিছে দে ৱান্টেড টু ৱাক অভাৰ হেমেচি ব্ৰিজৰ পৰা গৈ পেলাই শিলিগুৰি থ্ৰুৱেদি আকৌ ভুটান যাব বিচাৰিছে তো শিলিগুৰি তাহাঁতক জেইলত থৈ দিছে সো মানে ইণ্ডিয়া গভৰ্ণমেণ্ট ডিড নট ছাপৰ্ট দ্য ভুটানিজ ৰেফিউজিজ এট অল সো আহি পেলাই তেওঁলোকে কেম্পত থাকিলে 20 বছৰমান থাকি লাহে লাহে মানে 2006ত the US government said that they will take them so US government promise কৰিছিলে যে 60,000 ল'ব আৰু বাকি অষ্ট্ৰেলিয়া কানাডা UK তাৰপিছত কিছুমান ইউৰোপলৈও গ'ল so hey tenekake mane about তেওঁলোকৰ total number at the point was about 107,000 refugees so tarpra US government 60 lom boli kole baki bilake kole thik ase ami baru 5-10,000 enekake loi lom and at the end of it mane US government ended up accepting almost 90,000 Bhutanese refugees. So our yat mane ki hoy eta family ahile aru ejon family lageo kole jaba yale jao. এতিয়াৰ প্ৰজন্মৰ শিক্ষাৰ্থীসকলক শিকোৱাৰ প্ৰত্যাহ্বানটো কেনেকুৱা মানে তেওঁলোকক শিকাবলৈ কিবা নতুন পদ্ধতি বা টেকনিকৰ ব্যৱহাৰ কৰিবলগীয়া হয় নেকি And that is what is giving them the interest like how are they engaged eta moi go play kitabkhon loi play moi moi to ke lecture dim etu report I can do that kintu tahti ajikali losli bilakor dhojjo nai tu agote ami khub excited powerpoint thakile hoi gol ajikali nani powerpoint na sai second kotha hoise na video agote ami tapso dhorlo ja video dekham video sab noare because tahti multitask kore to tumi videos 2 minutes sabo phone ot kiba sabo laptop ot kiba ta sabo so he karone ajikali mane 10 minute upor tumi eta ba 5 minute 6 minute upor tumi eta video dekhabo noara dekhalo mane break kori dekhabo laibo তাৰ উপৰি তোমাৰ এইবিলাক এক্টিভিটিজ পোষ্টাৰ বনাব দিওঁ ফ্লায়াৰ বনাব দিওঁ পেম্ফলেট বনাব দিওঁ প্ৰপোগেণ্ডা মেটেৰিয়েলছ বনাব দিওঁ চ' সেইবিলাক কৰি তাহাঁতক মানে শিকাব লগা হৈছে চ' it's how to boost them to be more engaged, more research oriented, more involved and learn in the process. You know, jeta ami hey reacting games book koru it's not just tomar ene je ahi pele rani role kita dite rani pura narrow upor pura research korbo laibo bahut tahator literature ase heblak poribo laibo tadi পঢ়ি মেলি আহি তেতিয়া তাহাঁতি আৰ্গিউ কৰিব পাৰিব আদাৰৱাইজ তাহাঁতৰ যদি এতিয়া গান্ধীৰ কিমান মানে পঢ়িব লাগে চ' এনেই যোনে গান্ধী হয় এনেই আহি পেলাই কৰিলে নহ'ব চ' সেই মই গেমটো খেলোঁতে তোমাৰ এইটো কি মই দেখুৱাওঁ কিতাপখন ইয়াতে আছে চ' এইটো থ্ৰেছহোল্ড অফ ডেমক্ৰেচি কৰিছোঁ তাৰপিছত তোমাৰ ইণ্ডিয়াৰ গেমটো কি হ'ল এইটো কৰোঁ তাৰপিছত তোমাৰ ফ্ৰেঞ্চ ৰেভলিউশ্যনৰ গেম এটা আছে
সেইটো তাৰপিছত তোমাৰ মই ইণ্ডিয়া গেমৰ হেৰিটো এইটো তোমাৰ ডিফাইনিং আ নেশ্যন চ' এইবিলাক মানে তোমাৰ এই বহুত মানে গেম আছে বুজিছা চ' আমি আৰু এটা এটাকৈ লৈ লৈ খেলি থাকোঁ আৰু তাৰমানে ক্লাছৰ লগত মিলিব লাগিব চ' এনেই কৰিলে নহ'ব ইট হেজ টু মেচ উইথ দ্য ক্লাছ চ' এতিয়া মই ইণ্ডিয়া পঢ়ালে ইটছ এ গুড ফিট বা মই চাউথ এছিয়া পঢ়াওঁতে আই কুড হেভ ডান ইট বাট মই কৰা নাই তেতিয়া মই এটা ছাতিৰ ওপৰত গেম এটা খেলিছিলোঁ তাৰপিছত তোমাৰ এতিয়া মই ইউৰোপ পঢ়াম চ' ফ্ৰেঞ্চ ৰেভলিউশ্যন কৰিম এতিয়া মই মোৰ ফ্ৰেণ্ড কলিগ এজনীয়ে তাই ৱাটাৰ গেট স্কেণ্ডেল খেলি আছে চ' মই খেলিছোঁ তাহাঁতৰ লগত চ' সেই তেনেকুৱাকৈ মানে উই অলছ' ট্ৰাই টু গেট ইনভলভ উইথ দিছ কাইণ্ড অফ থিংছ আপুনি বিশ্ববিদ্যালয়ত অধ্যাপনাৰ লগতে ইয়াত সাংস্কৃতিক কাম কাজতো জড়িত হৈ আছে মই জানিব পাৰিছোঁ যে আপুনি কথক কেন্দ্ৰ এটাও পৰিচালনা কৰি আছে তাত ভাৰতীয় ল'ৰা ছোৱালীৰ লগতে ইয়াৰ যিবিলাক আমেৰিকান বাসিন্দা বা অন্যান্য কমিউনিটিৰ ল'ৰা ছোৱালী তেওঁলোককো আপুনি কথক শিকাইছে মই এই বিষয়ে অকণমান জানিব বিচাৰিম আপোনাৰ কেন্দ্ৰটো কেতিয়া স্থাপন হ'ল কি ধৰণে ইয়াত পৰিচালনা হৈছে কোন ধৰণৰ ল'ৰা ছোৱালী ইয়াত শিকিছে এইটো মানে দিছ ইজ আ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ দ্য ইণ্ডিয়ান ডায়াস্পৰা ইণ্ডিয়ানছ বাহিৰত আহিলে মানে উই ব্ৰিং আৰ কালচাৰ উইথ আছ ইমান মানে ৰিচ কালচাৰ এটা আমাৰ চ' মই কথক মোৰ গুৰু গুৱাহাটীত মৰমী মেধি চ' মৰমী আকৌ মোৰ ষ্টুডেণ্ট মোৰ মানে ফ্ৰেণ্ড আছিলে দেই মই একেলগে আমি কলেজতো পঢ়িছিলোঁ চ' মই আগতে সৰুতে মই কথক শিকিছিলোঁ গুৱাহাটীত বহুত বছৰ শিকিলোঁ তাৰপিছত আৰু জানাইতো আৰু আমাৰ মানে পঢ়া নহ'লে তুমি এইটো কৰা চ' মই মানে আই ৱেণ্ট থ্ৰু টু একাডেমিয়া কৰি তাৰপিছত মই মানে কথকটো বহুত দিন বাদ দিছিলোঁ তাৰপিছত ইয়াত আহি পেলাই আকৌ উই হেভ টু বিকাম ইনভলভ উইথ দ্য কমিউনিটি চ' ইণ্ডিয়ান কমিউনিটি ইজ ভেৰি ৰিচ হিয়ৰ বহুত ডাঙৰ ইণ্ডিয়ান কমিউনিটি আছে ছেন এণ্টনিঅ'ত বহুতখিনি আমি মানে কমিউনিটি ৱাইজ পাৰ্টিচিপেট কৰিব লাগে চ' আমি মানে এইবিলাক বিহু চিহু নাচোঁ ৰিজনেল ফ'ক ডান্সেছ কৰোঁ চ' সেইবিলাকত মই খুব ব্যস্ত হৈ গ'লোঁ দেই তাৰপিছত মই মানে নিজে ভাবিলোঁ যে অকল আৰু বিহু নাচি থাকিলেতো নহ'ব চ' লাহেকৈ মই মানে আকৌ মানে আই ৱান্টেড টু গ' বেক টু কথক চ' মই মানে এবাৰ গুৱাহাটী যাওঁতে মোৰ গুৰু মৰমী মেধিৰ লগত কথা পাতিলোঁ মই শিকাবি নেকি আমি তই আৰু কলেজত পঢ়া তাইও মানে চেলেঞ্জটো ল'লে তেওঁ চেলেঞ্জটো ল'লে যে শিকাম দে তাৰপিছত ময়ো চেলেঞ্জটো ল'লোঁ মই দে আৰু চেষ্টা কৰোঁ আকৌ তাৰপিছত এণ্ড ইট ৱৰ্কড আউট ৰিয়েলি ৱেল আৰু লাকিলি আমাৰ কাৰণে মানে এটাই ক'ভিডৰ মানে গুড বেনিফিটছ হ'ল ক'ভিডৰ সময়ত তেওঁ ঘৰত ময়ো ঘৰত চ' আৰু সেই সময়খিনি মানে আৰু ভালকৈ ইউটিলাইজ হৈ গ'ল চ' সেই কৰি মই 2019 পৰা মই আকৌ মানে বেক টু হেৰি কথক আৰম্ভ কৰিলোঁ কৰি শিকি এতিয়াতো মোৰ কিমান বছৰ 6 বছৰে হৈ গ'ল তেওঁৰ লগত কৰি আছোঁ মানে একদম ৰিলিজিয়াছলি এটা ক্লাছ মিছ নাই এই গোটেই বছৰ তাৰপিছত মোৰ এজনী পাৰ্টনাৰ ইয়াতে লগ পালোঁ তেওঁ কথক শিকা তামান্না উদে বুলি তেওঁ মানে হেৰি হয় তেওঁ আকৌ অপথলমলজিষ্ট হয় আৰু মিলিটাৰীটো আছিলে চ' তেওঁ মানে বাংলাদেশী হয় তেওঁ মানে নিউ জাৰ্চিৰ পৰা কথক শিকিছিলে চ' ইয়াত আহি পেলাই তেওঁ কথক বিচাৰিছে ইয়াত মানে বহুত অজস্ৰ ভাৰতনাট্যম স্কুল আছে আৰু ভাৰতনাট্যমবিলাকে মানে তেওঁলোকে সৰু ল'ৰা ছোৱালীবিলাকক বিচাৰে ডাঙৰক মানে ইমানকৈ নলয় তাৰপিছত তামান্নায়ো ক'লে যে আমি লগ পাই এটা প্ৰগ্ৰাম এটা মই কৰিছিলোঁ তাতে লগ পাই পেলাই তেতিয়া ক'লে যে চেষ্টা এটা দিওঁ দে চ' আমি দুজনী আৰু এগৰাকী অসমীয়া ছোৱালীও আছিলে ৰুণমী বৰবৰা বুলি ৰুণমী বৰবৰা দত্ত ৰুণমী আজিকালি অলপ মানে ব্ৰেক এটা লৈছে চ' তামান্না আৰু মই মানে স্কুলখন খুলি আৰু আমাৰ মানুহ বা আহে নে নাহে কিন্তু হৈছে আমাৰ উই হেভ অলমষ্ট 30-35 ষ্টুডেণ্টছ আছে আমাৰ আৰু আমি মানে একদম সৰু 3 বছৰৰ পৰা আৰু আমাৰ অল্ডেষ্ট ষ্টুডেণ্ট ইজ এবাউট 55-60 এনেকুৱা মানে চ' সেইকাৰণে আমি এডাল্ট ক্লাছো আছে আমাৰ চিলড্ৰেনছ ক্লাছ আছে চ' আমাৰ এতিয়া 4টা ক্লাছ হৈছে একদম বেচিক এডাল্ট
basic children class আৰু এটা basic adult আৰু adult মানে senior adult class এটা and students বিলাকক আমি opportunity দিও ইয়াত মানে এটা অলপ নাচা পিছতে আৰু ষ্টেজত কিবা কিবি program বহুত program হৈ থাকে Asian festival হল হেনা দেখিলা Silk Road festival to এইবিলাকত মানে আমাক মাতে নাচিবলৈ okay so আমি গৈ আৰু নাচো আৰু ইয়াতে মানে musical bridges around the world আছে তেওঁলোকও মাতে মানে to promote Indian art যেতিয়া ইন্ডিয়া promote কৰে মানে মাতে আৰু যা আহি পেলে অলপ নাচি দিয়া ভাৰত নাই এতিয়া যেহেতু কম পাইছে আমাৰ কথক স্কুলটো মানে very popular হৈছে so আৰু আমি perform কৰো so মাতি পেলে মানে আমাক performance opportunities পাও আৰু so হেতু কাৰণে ভালো হৈছে ষ্টুডেন্ট বিলাকেও এটা মানে stage performance opportunity পায় হে কাৰণে শিকা ইন্টাৰেষ্টও হৈছে আৰু ল'ৰা-ছোৱালী বিলাকেও আহে আমি খুব strict দেই আমি মানে অকল যে কথা শিকাইছো নহয় তাহাঁতক মানে ভালকে ডিসিপ্লিন হেৰি সব ফালৰ পৰা মানে কেনেকা শিকাব লাগে আৰু ভাল নৃত্য নাট্য হেৰিটো মানে বেসিক মানে একদম লিটাৰেচাৰ ওপৰত আৰু মোস্টলি আমি আমাৰ গুৰুকো মাতিছো মৰমী মেধি মেঘৰঞ্জনী মেধি তেওঁলোকে আহে practically every year আহি আছে আহি মানে workshop কৰে performance কৰে so হেতু ল'ৰা-ছোৱালী বিলাকৰ কাৰণে এটা ইনসেন্টিভ হয় আৰু মানে ইমান মানে আমাৰ গুৰু আহি পেলে তামানায়ো মৰমী মেধিৰ লগত শিকে এতিয়া so আমাৰ মানে at least মানে আমাৰ ঘৰানাটো মানে একটা ঘৰানা হৈ গৈছে আৰু so hey আৰু মানে আমি এনজয় কৰো এটো আৰু এটা আউটলেট এটাও হয় না অনবৰত এইবিলাক কাম কাজ লৈ থাকাতকে হেতু মানে এটা আমাৰ মানে একদম ভাল আউটলেট so হেতু লবলে আৰু মানে এনজয় কৰি আছো আৰু